কঠাল খাবলে ভয় আঠা লাগে বুলি মরম দিবলে ভয় হিয়া ভাগে বুলি হিয়া ভাগে বুলি হেল্ল' গাইজ, মই পৰিস্মিতাই আপোনালোক সকলোকে মোৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি ভাবিলোঁ আপোনালোকক এটা ৰেচিপি দেখাই যাওঁ। মানে আজি ক'ত আছোঁ ধৰিব পাৰিছেই, বাৰীৰ পাছফালে আছোঁ, কঁঠাল গছৰ তলত, এইফালে কঁঠাল গছ। ভাবিলোঁ আজি কঁঠালৰ মুচিৰ চব্জি বনাওঁ, তাকে আপোনালোককো দেখাই যাওঁ বুলি ভাবিলোঁ। তেন্তে ভিডিঅ'টো চাই যাব, আৰু ডাৱৰীয়া কৰিছে, খাই ভাল লাগিব, এনেকুৱা বতৰত খাই খুব ভাল লাগে। ঠিক আছে, চাই যাব শেষৰলৈকে। অ' আৰু এটা কথা, ভিডিঅ'টো যদি চাই ভাল পায়, যদি মোৰ ৰেচিপিটো চাই ভাল পায়, তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু তাৰ কাষতে থকা বেল আইকনটো টিপি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। ঠিক আছে, তেন্তে আজিলৈ ভিডিঅ'টো চাওঁ ব'লক। মুচি চব্জি বনাবলৈ আমি এনেদৰে এইখিনি ল'ব লাগিব। ইয়াত লৈছোঁ আলু, মিহিমিকৈ কাটি ল'লোঁ। তাৰপাছতে লৈছোঁ বিলাহী দুটা, বিলাহীকেইটা কাটি ল'ম। তাৰপাছতে নহৰু এটা গুচাই লৈছোঁ ফুটা ফুটাকৈ, এইখিনি পেষ্ট কৰি ল'ব লাগিব। লগতে লৈছোঁ আদা, আৰু লৈছোঁ জলকীয়া চাৰিটা। আপোনালোকে জলকীয়া পৰিমাণটো নিজেই চাই ল'ব কিমান দিয়ে। তাৰপাছতে লৈছোঁ এয়া পিঁয়াজ, তাৰপাছত এয়া বাৰীৰ মটৰ অলপ আছিলে, তাকে বোলো দি দিওঁ। এয়া মটৰ লৈ লৈছোঁ। এয়া মছলাৰ ভিতৰত ল'ম কাশ্মীৰ ৰেড চিলি লৈছোঁ এচামুচ, তাৰপাছতে লৈছোঁ জিৰা দুচামুচ লৈছোঁ, জিৰা হালধি দুচামুচ। তাৰপাছতে লৈছোঁ শুকান জলকীয়া চাৰিটা, আৰু ইয়াত আছে গোটা জালুক, এইখিনি খুন্দি ল'ম। তাৰপাছতে সোৱাদ অনুসৰি আপোনালোকে নিমখ ল'ব পৰিমাণটো চাই, আৰু ইয়াত তেজপাত চাৰিখিলা লৈছোঁ। ইয়াত আছে জিৰা আৰু এইফালে গোটা জিৰাও মই কেইটামান লৈ লৈছোঁ, গোটা জিৰা দি দিম। ঠিক আছে, তেন্তে এতিয়া ৰেচিপিটো চাওঁ ব'লক। ইয়াত তেল দিয়া হৈ গ'ল, তেলখিনি গৰম হোৱাৰ পাছতে বাকীখিনি দি যাম। জিৰা দি লৈছোঁ, শুকান জলকীয়াকেইটা, ধনিয়া, হালধি, কাশ্মীৰ ৰেড চিলি মছলাখিনি দি লৈছোঁ। এতিয়া লৰাই দিম। এতিয়া বিলাহী দিছোঁ, ভালদৰে লৰাই ল'ব লাগিব গলি নোযোৱালৈকে। গলিবলৈ অকণমান নিমখ, অকণমান নিমখ দিছোঁ। বিলাহীখিনি গলি যোৱাৰ পাছতে এতিয়া কঁঠালখিনি দিছোঁ, তাৰপাছতে আলু, মটৰ দি লৰাই দিম। সোৱাদ অনুসৰি নিমখ দি ল'ম। দহ বাৰ মিনিট এনেদৰে ভাজিলোঁ। এতিয়া ভালদৰে লৰাই দিছোঁ, কম জুইত ভাজি থাকিম। এতিয়া ঢাকনা দি দিছোঁ, আৰু 5 মিনিটমানৰ পাছতে পানী দি দিম।
অকমান লাগি ধৰা নিচিনা হোৱাৰ পাছতে পানী দি দিব লাগে এতিয়া পানী দিব হৈ গ'ল আলুটো ভিজিছে আৰু আধা ভিজা হওঁতে পানীটো দি দিম বৰ বেছিও পানী দিয়া নাই ভিজিবৰ কাৰণে গ্ৰেভি টাইপত ৰাখিম ডুব যোৱাকৈ দিছোঁ পানীটো পানী দিয়াৰ পাছতে জুইটো বহাই দিছোঁ কিমান আছিলে আৰু কিমান কমিলে দেখিছেনে ধৰিব পাৰিছে নিশ্চয় হৈ উঠিছে প্ৰায় আপোনালোকে এবাৰ ট্ৰাই কৰি চাব দেই এনেদৰে খুব ভাল লাগে খাই আমি বইল কৰি লোৱা নাই বইল কৰি ল'লে মানে টেষ্টটো বেলেগ আহে এইটো ইমান ভাল নাপাওঁ তেনেকৈ খাই এইটো যিহেতু কোমলীয়া হয় এনেদৰে বনালোঁ সিজি গৈছে পানী বৰ বেছিও দিয়া নাই দেখিছে আপোনালোকে হৈ উঠিছে হেতাখনেৰে এবাৰ চাম সিজিছেনে নাই আলুৱে পিছে চাই লৈছোঁ দেখিছে ধুনীয়াকৈ সিজি আহিছে সিজিছেনে মুচিৰ ৰেচিপি প্ৰায় 100% 90% হৈছেই আৰু বেছি সময় নালাগে আৰু খুব বেছি 2-3 মিনিট এনেদৰে কম জুইত দি থৈ দিছোঁ আৰু 2 মিনিটমানৰ পাছতে নমাই দিম কালাৰ কিট ধুনীয়া আহিছে আৰু ইয়াৰ স্মেলটো খুব ধুনীয়া আহিছে খাই চাগে ভালেই লাগিব ৰেচিপি ৰেডি হৈ গ'ল এতিয়া ভাবিলোঁ আপোনালোকক পৰিৱেশন কৰি দেখাওঁ পৰিৱেশন মানে ভাতৰ লগত পৰিৱেশন নকৰোঁ আজি এনেদৰে দেখাই লৈছোঁ এয়া দেখিছেনে কি ধুনীয়া কালাৰ আহিছে কালাৰ চাওক কি ধুনীয়া আৰু স্মেলটো মানে ক'বই নালাগে খুব ধুনীয়া এয়া আপোনালোকে এবাৰ বনাই চাব তেতিয়া গম পাব আৰু আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰিব